চানমারি চান্দনি সহযোগ করেছে মিউচুয়াল ফান্ড সহি হে প্রতিপলে জীবন নদীর দরে বই থাকে নজনাকে কাইতে বিন্ধা মন গুরুজি উঠে প্রতিবাদর ভাষার দরে নতুন রং এধানি মরম দুখর হৃদয়ত প্রেমরাবাহন তোমাতে জীবন অনুপম বাহিৰত কোন আছে বাৰু কোন মাত ভুল নাই যে কোন তই এনেকুৱা কিয় কৰিছ মই কি কৰিলো কি কৰিলি এতিয়াও নাজান এজনী নিৰ্দোষী ছোৱালীক পাগলী সাজি তাৰপিছত ক কি দুখ মই যি কৰিছো মোৰ নিজৰ ল'ৰাৰ ভালৰ বাবে কৰিছো প্ৰতিজনী মাকে নিজৰ সন্তানৰ ভালটোৱে বিচাৰে অ নিজৰ সন্তানক ভাল কৰিব গৈ আনৰ বেয়া কৰিব আহিছ তই যেনেকে বেলেগক কষ্ট দিলি সিমান কষ্ট তোক দিম আজি একেবাৰে মাৰি নেপেলাওঁ নাৰ্ভ কাটি দিম নিজৰ পাপ গণি গণি মৰিবি মোক মাৰিবলৈ আহিছিলে চাকু লৈ হাতত ৰেপি দিছে আপুনি সপোন দেখিছিলে চালো হাতত দেখোন একোৱেই নাই হাতত দেখোন একো নাই কিন্তু সি মোক হাতত ৰেপি দিছে মই চাগে সপোনে দেখিলো অ মা তই শুই থাকচোন তোকনো কোনে মাৰিব আহিব কচোন কোৱাই দিয়া প্ৰিয়া মায়ে প্ৰেছাৰ ঔষধ খাইছিলে নাই খোৱা ভাবিছিলে সেইকাৰণে এনেকুৱা হৈছে মই লৈ আহোঁ ৰবা মাৰ কিয় এনেকুৱা হৈছে মই গম পাইছোঁ কিন্তু আপোনাক কথাটো খুলিও ক'ব নোৱাৰোঁ যে মোক আপুনি বেয়া নাপাব হাজৰিকা দা গুড মৰ্ণিং হাজৰিকা দা মৰ্ণিং মৰ্ণিং হয় সময় বহুত হ'ল নেকি হে বেছি এটা সময় হোৱা নাই এই ক'লৈ গ'ল সেইটো লকাপত আছে এই ইয়াক আকৌ লকাপত কিয় সোমোৱাই থলা ডি এছ পি ছাৰে বাহিৰতহে বহুৱাই থ'ব কৈছিল ডি এছ পি ছাৰৰ প্ৰত্যেকটো কথা মতে হয় অৰ্জুন কোৱা মানুহটো মই নহয় নিজেতো মৰিবাই আমাকো মাৰিবাই ইয়াৰ লগত ইয়াক বাহিৰত উলিয়াই থোৱা মই মুখখন ধুই আহোঁ কি হ'ল হাজৰিকা টোপনি ভঙাই নাই নেকি ভাঙিলে ছাৰ ইয়াক লকাপত কোনে সোমোৱালে মই ছাৰ কিয় মইতো তাক বাহিৰত বহুৱাই থ'বলৈ কৈছিলোঁ ৰাতি ছাৰ যিকোনো ঘটনা ঘটি যাব পাৰে সেইকাৰণে লকাপত ৰাখিলোঁ তাক তোমাৰ এই যিকোনো ঘটনাটো বুজাই ক'বা নেকি ৰাতি কাৰেণ্ট গ'লে এন্ধাৰৰ সুযোগ লৈ ই পলাই যাব পাৰে ৰিস্ক কোনে ল'ব ছাৰ শুনা ক্ৰিমিনেল পলায় ই ক্ৰিমিনেল নহয়
স্যার প্রমাণ নোহালেকে ই ক্রিমিনেল বুলিয়ে ভাবিব লাগিব আমি আইন মতে অমিলন মনে মনে থাকা স্যার আপনি যদি কালি লিখিত হয়ে গলতেন যে ইয়াক লকাব বাহিরত বহাই রাখিব লাগে বহাই থলোহেতেন কিন্তু কারো কথার মতে প্র্যাকটিক্যালি এনেকে তাক আমি বাহিরত বহাই রাখিব নোৱাৰো গুড কথা কব জনা হলা অমিলন ভাল লাগিল তোমাক লগ পাই হাজরিকা স্যার মই মুখখন ধুই আহো নেকি নালাগে মুখ পাছত ধুব এখন লক আর জামিনৰ কাগজ স্যার ইয়াৰ জামিনৰ পেপাৰ আপুনি সেইটো আপোনাৰ লুকআউট নহয় এৰি দিয়ক তাক অমিলন ঐ উলা তোৰ জামিন হৈছে ধন্যবাদ স্যার স্যার কথা এটা কৈ যাম ওসি স্যারৰ মাকক যদি এবাৰ আপোনালোকে সঁচাই শাস্তি দিব নোৱাৰে মই কিন্তু শাস্তি দিয়ে এবাৰ সঁচাকৈয়ে লকাপত সোমাম কাক শাস্তি দিবি তই ওসি স্যারৰ মাকৰ নুম এটা লৰাইছা মুহাৰি পেলাম লাইশাক পেছে মুহাৰি পেলাবলৈ হালকাত দেখিছেনে নাই হালকাথৰ কোপ খাই পাইছ মোৰ এটা কোপ খালে গম পাই যাবি হালকাথৰ চৌকাত কিয় লগায়জুন ওলাই যা হাজৰিকা ই সাহস কেনেকৈ পালে কেনেকৈ কেনেকৈ পালে মোৰ সন্মুখত ইমান অৱদ্ৰমী কৰিবলৈ নহয় মানে ছাৰ কি নহয় মানে ছাৰ কার সাহসত ই মূর সম্মুখত এনেকুৱা অভদ্রামী করবলে পালে নহয় স্যার ই মহাবদমাস ওসি স্যার মাকক মাজ রাস্তার হাত তুলিছে ই তোক বডিগার্ড রাখিছে হিমন্ত ফুকনে হ্যাঁ বডিগার্ড রাখিছে তোক নেক্সট টাইম যদি তাই এনেকুৱা কৰ নহয় চাবি তোক মই কি অবস্থা করু জেললৈ পঠাব পঠাওক সেইটোৱে তো কৰিব পাৰিব আপুনি সঁচা কি মিছা কি ভাবিবলৈ তো সময় নাই ইচ্ছাও নাই আপোনাৰ আপোনালোকৰ ফুকন ছাৰে এনেকুৱা গুণ্ডা আৰু কিমান পঢ়ি ৰাখিছে গুণ্ডা নহয় তেখেত ছাৰ তেখেত মেকানিকেল হেল্ল' কোনে ক'লে কি আপুনি আপুনি জেলত মোবাইল কেনেকৈ পালে মই কেনেকৈ কিন্তু ছাৰ নহয় আপুনি বুজা নাই মোৰ ওপৰত সকলে সন্দেহ কৰিছে কালি ছাৰ আহিছিল ছাৰৰ সন্মুখত ফুকনদাই যা তাকৈ কৈছে কিন্তু মই নাই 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 সেইটো কৰিব নোৱাৰি কিন্তু ছাৰ শুনকচোন হেল্ল' হেল্ল' ছাৰ হেল্ল' মামা ছাৰৰ কাৰণে উকিল ধৰিবলৈ গ'লে দেখোন সকলোৱে গমেই পাব হেল্ল' খণ্ডকৰ দা নেকি মই গজেনে ক'লোঁ বৰুৱা এণ্ড বৰুৱা কোম্পানী যে হয় হয় মোক এটা ফেভাৰ লাগিছিল জামিন কেছ জামিন হয় কাৰ জামিনৰ কথা পাতি আছা বা গজেন মামা ছাৰৰ অ মামা ছাৰৰ তাতে কি হ'ল আপুনি নিজৰ কাম কৰক এইবোৰ ছ'চিয়েল ৱৰ্ক এৰি নিজৰ কামত কনচেনট্ৰেট কৰাটো ভাল হ'ব নেকি গজেন নহ'লে এই ছ'চিয়েল ৱৰ্কে তোমাক কিন্তু ক'ৰবাৰ পৰা ক'ৰবালৈ নিবগে নিজৰটো চিন্তা কৰিবলৈ কৈছো নাই আপোনাক নিজৰটো কৰক মোক মোৰ কাম কৰিবলৈ দিয়ক নোৱাৰিবা নহয় আপুনি বাধা দিব মোক মই নিদিওঁ মই তোমাক একোৱেই নকৰোঁ এনেই আজিৰে পৰা অফিচৰ লেটেষ্ট বেকগ্ৰাউণ্ড এটা কওঁ নেকি তোমাক কওঁ কওঁৱেই দিয়া আজিৰ পৰা বৰুৱা ছাৰে আকৌ আগৰ দৰে অফিচৰ গোটেই
কোম্পানীটো সম্ভালিব, মানে অফিচতে বহিব আৰু কি কলিজাটো মুখলৈ গুচি আহিছে ন গজে। চাহকাপ খাবলৈ মন যোৱা নাই জানো? নাই যোৱা। খাই লোৱাটো ভাল, কাৰণ কেতিয়া গঁৰালত সোমাব লগা হয় কোনো গেৰেণ্টি নাই। আৰু এটা কথা, বাহিৰত যিটো চাহৰ টেষ্ট সেইটো কিন্তু তুমি ভিতৰত নাপাবা। ফুকনদা, প্লিজ ডোন্ট ক্ৰছ ইয়োৰ লিমিট। আই ন' বেটাৰ মাই লিমিট গজেন, কিন্তু তুমি তোমাৰ লিমিটত থকাটো ভাল, তেতিয়াহে তুমি বাচি থাকিবা। ফুকনদা প্লিজ। ফুকন, ছাৰ কিয়ল দুইটাৰে আকৌ কাজিয়া আৰম্ভ হৈ গ'ল নহয়? নাই ছাৰ, কিবা এটা বুজাইহে আছিলোঁ গজেনক, তাতে সৰু ল'ৰা, বয়সো কম। দুইটা মোৰ কেবিনলৈ আহক, দত্তকো লগত লৈ আহিব। ৰ'ব, এই বছৰৰ বেলেঞ্চ শ্বীটখনো লগত লৈ আহিব। বেলেঞ্চ শ্বীটখন আছে? বাহিৰৰ কামত বেছি মূৰটো ঘূৰাই ফুৰা, মৰা এতিয়া। প্ৰিয়া, প্ৰিয়া, মই যাওঁ। শুনকচোন, আজি অলপ সোনকালে আহিব নেকি? কিয়? আহিবচোন, মই আহিলে ক'ম। কোৱাচোন। একো নাই, আপুনি এতিয়া যাওক, আপোনাৰ এনেও দেৰি হৈছে, মই আহিলে ক'ম। মোৰ শপত কোৱা। মানে আজি মোৰ বাৰ্থডে। কি? মই নাজানিছিলো, হেপী বাৰ্থডে। থেংক ইউ। আবেলি সাই বাবা মন্দিৰলৈ যাম বুলি ভাবিছিলোঁ। হ'ব, মই পাঁচটাতে আহি পাম। হ'ব, থেংক ইউ। থেংকছ কিয় আকৌ? তুমি মোৰ ৱাইফ, তোমাক এটা ডিউটি এৰিও আহিম, তাকো এটা বেলা ডিউটিহে। ছাৰ, তাক এনেকৈ কিয় যাব দিলে? কাক? অৰ্জুন নেকি তাক? সি তো খুৰীমাৰ ওপৰতো হাত তুলিছিলে, তথাপিও তাক আপুনি কিয় যাব দিলে? অৰ্জুনক এৰি দিলে, কিন্তু কোনে? মোৰ হাতত জামিনৰ পেপাৰ নপৰাকৈ তাৰপিছত কেনেকৈ যাবলৈ দিলে? ডি এছ পিটো আহিছিলে, হাজৰিকা দাহঁতে আপুনি অহালৈকে ৰ'বলৈ ক'লে, কিন্তু ডি এছ পিটোৱে নামানিলে, মাৰি দিব মন গৈছিলে। ৰজা, বেয়া নাপাব ছাৰ, মই কাৰো অন্যায় নকৰোঁ আৰু কাৰো অন্যায় সহ্যও নকৰোঁ। আপুনি মোক কাম দিছে, নহ'লে মই কি কৰিলোহেঁতেন? হয়তো বেয়া কাম কৰিলোহেঁতেন কিবা। আপোনাৰ বাবেই ভাল হৈ আছোঁ, আপোনাৰ বেয়া কৰিবলৈ কোনোবাই চেষ্টা কৰিব, হাড় ভাঙি পেলাম। এনেকৈ ক'ব নাপায়, আইনে আইনৰ কাম কৰিব। নহয় বাইদেউ, লকআপৰ পৰা ওলাই তাৰ কি মুড চবকে চাই ল'ব বোলে। আপোনাক কৈছোঁ ছাৰ, ভালে ভালে তাক ধৰক, নহ'লে মোৰ হাতত পৰিব লাগিলে। কিন্তু ৰজা, ৰজা শুনাচোন, ৰজা, এই ল'ৰাটোৱে কিন্তু আপোনাক বিপদত পেলাব। আপুনি আৰু দত্ত এইটো অফিচৰ একাউণ্টেণ্ট, আপোনালোকে কিয় কৰিব নোৱাৰে? নহয় মানে ছাৰ, কোম্পানীত নহয় মানে এইবিলাক কথা কৈ হাত সাৰিব নোৱাৰিব, কাম কৰিব লাগিব। আমি কাম কৰিয়ে আছো ছাৰ। কাম কৰিছে? পুলিচ অফিচাৰ কোৱাটাৰে কোৱাটাৰ ঘূৰি ফুৰিছে, মই সকলো জানো। উইদিন টু আৱাৰ্ছ মোক প্ৰপাৰ ডিটেইলছ লাগে। গুড মৰ্ণিং। মৰ্ণিং, চাইনটো কৰা। হাজৰিকা দা, চাইন কৰিলে? নাই কৰা হে। চাইন কৰক। কি ভাবি আছে হাজৰিকা দা, নিজকে কাপোৰ কাপোৰ লগা নাইনে? কি শব্দ কোৱাহে সমীৰণ, ফূৰ্তিত কোৱা নাই চক্ৰ। ছাৰে বিনা কাৰণত কাকো এৰেষ্ট নকৰে, ডি এছ পি ছাৰে কণ্টিনিউৱাছলি ছাৰৰ কামত ইণ্টাৰফেয়াৰ কৰি আছে, ভাল নাপালোঁ। সমীৰণ, আমি ভাল পোৱা নোপোৱাক লৈ থানা নচলে সমীৰণ, আমি অৰ্ডাৰ ফ'ল' কৰা কৰ্মচাৰী, গতিকে ওপৰে যি অৰ্ডাৰ দিয়ে আমি সেইটো মানি ল'বলৈ বাধ্য। কিন্তু অৰ্জুনক এৰা আগত হিমান্ত ছাৰক এবাৰ ইনফৰ্ম কৰিব পাৰিলেহেঁতেন নাই? লাগিছিল, সেইটোতো নিয়ম। তেন্তে অফিচাৰ হৈ নিয়ম ভাঙিলে কিয়? আমি নিয়ম ভাঙিলে অনিয়ম হয়, আৰু ডাঙৰে যেতিয়া নিয়ম ভাঙে তেতিয়া নতুন নিয়ম হয়। হাজৰিকা দা, আপুনি ৰিটায়াৰ হ'বলৈ আৰু কেইটা মাহ আছে, এইকেইটা দিন এনেকৈ পাৰ কৰি দিয়া নে কি কোৱা? এনেকৈ কিন্তু আৰু ছিষ্টেমটো বেছিহে বেয়া কৰিব, এনেকৈ কেইটা দিন চলিব?
মই অকলে অপোজ কৰি আছো। এইবিলাক কথাই আৰু বেছিয়ে সিস্টেমটো বেয়া কৰিব। অপোজ কৰিবা, এটা কাম কৰি দিয়া, ডিএছপি ছাৰ মই ফোনটো লগাই দিওঁ। আরে হাজরিকাটা কি করবলে লৈছে? এইটো কথা উপরত গম পালে এও চাকরি যাব। এই কথাটুকে এও বুঝুয়া, এনেকে থানা নচলে। চাকরি গলে যোগ চক্র, মই মনে মনে নাথাকো, সারো হয়ে মাত মাতিমে। অমিরন, খং করলে সব প্রবলেম সলভ নহয়। তুমি যিমানে খং করবা সিমানে প্রবলেমটা বাড়িবহে। আর তুমি চাবা, স্যার আহিলে সব ঠিক হয়ে যাব। আর স্যারে এইবর কথা অলপও রিয়েক্ট নকরে। স্যারে সহজতে মানি লব জানো? মানিব, এইটো তো প্রথম কথা নহয়। বাদ দিয়া, বলা চা একাপ খাই আহ। কি এইবর? মই কিবা এটা শুনি আছো। কি এইবর কোয়া? গজেন। গজেনে কি কব লাগে? আপনি কি কব নোৱাৰে? নহয় মানে স্যার, এই ব্যালেন্স শীটখন রেডি করার দায়িত্ব গজেনৰ যে, সেই কারণে। গজেনে রেডি করব বলে কোনোবাত লিখা আছে নেকি? আপনি আর দত্ত এইটো অফিসের একাউন্টেন্ট, আপনাদের কি করব নোৱাৰে? নহয় মানে স্যার, কোম্পানিত নহয় মানে এইবিলাক কথা কই হাত সারিব নোৱাৰিব। কাম করব লাগিব। আমি কাম করিয়ে আছো স্যার। কাম করিস? পুলিশ অফিসার কোয়ার্টারে কোয়ার্টারে ঘুরি ফুড়িছে, মই সকলো জানো। উইদিন টু আওয়ার্স মোক প্রপার ডিটেলস লাগে। ওকে স্যার। ফুকন, কি হল, একো নকলে যে আপুনি? কি কম স্যার, একো ভুল নথকা সত্ত্বেও আপুনি ভুল ধরিম বুলি ভাবিয়ে আহিছে। ফুকন, সরি স্যার, আপনাক তেনেকে কথা কব লগা হল। কিন্তু স্যার, গজেনে অফিসত মামা স্যারৰ লগ হৈ কি কি কৰিছে আপুনি ফাইল খুচৰিলেই গম পাব। মামা স্যারৰ একাউণ্টছটো অল পেমেণ্ট একাউণ্টছ কৰি থৈছে। এ মিছা কথা স্যার, ফুকনে হাজি হাজি কথা কোৱাটো অভ্যাস। ঠিক আছে স্যার, আপুনি চেক কৰিলে ওলাই যাব পেমেণ্টটো কাৰ নামত আছে একাউণ্টটো। অমিরন স্যার, থানার বাকিবর কলে গল, চা খাব গল নেকি? স্যার কথা এটা সুদু। সোধা স্যার, লকআপটা খালি দেখি আপনি একু কোয়া নাই যে। কি কব লাগিছিল মই? আপনি অ্যারেস্ট করি আনা ক্রিমিনাল এটা লকআপর ভিতর নাই, আপনার খং উঠা নাই? খং কার উপর করি, নিজের উপর না আইনের উপর? স্যার শুনা, পুলিশ হয়ে থাকবলে হলে আনর ভাগর বিষ পান করে নীলকণ্ঠ হবল শিকা। আর যদি বিষ সহ্য করব নোৱাৰা তেনেহলে এই ড্রেসযোর পিন্ধি থাকিব নোৱাৰিবা। আপুনি অর্জুনক জামিনত যাব দিয়াটো জানেনে? জানো। ডিএসপি স্যারে নিজে জামিন পেপার আনাটো জানেনে? কি ডিএসপি স্যারে নিজে? গজেন স্যার, তুমি যে দাদার লগত লগ লাগি কিবা এটা খেলিমেলি কৰিছা সে কথা মই জানো। হেই রাজা, অর্জুন মারিয়ে পেলাম, চলো রাজা।